মন কৰক এই যুৱকজনলৈ। নাম আমৰুদি আলী, ঠিকনা লক্ষীমপুৰৰ নাওবৈচাৰ হাৰমতিত। পেছাত গায়ক, সপোন বলিউডৰ গায়ক হবলৈ। খুলিছে নিজৰ ইউটিউব চেনেল, গান গায়ো নিজে লিখেও। জানিব পৰা মতে এই যুৱকজনে বলিউড জগতৰ গায়ক হোৱাৰ সপোনেৰে সৰুৰে পৰাই দীৰ্ঘদিন ধৰি নিজৰ ইউটিউব চেনেলৰ জৰিয়তে নিজে গান লিখি সেই গানত সুৰ দি নানা ধৰণৰ অভিনয় কৰি আপলোড দি দৰ্শকসকলৰ মন জয় কৰি আহিছে। तेरी पनाहों में रहूंगा मैं सदा, जरा सा दिल में दे। আৰু এই যুৱকজনৰ ইউটিউব চেনেলৰ জৰিয়তে নিজে সুৰ দিয়া গানত প্ৰায় মিলিয়ন ভিউৱাৰ্ছ হৈছে। তাৰ উপৰিও এই যুৱকজনে সমূহ সংগীত প্ৰেমীসকলক সংবাদ মাধ্যমৰ জৰিয়তে যুৱকজনৰ ইউটিউব চেনেল আমৰুদি আলী নামৰ পেজটো লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ আহ্বান এতিয়া প্ৰশ্ন হয় মনত, বলিউডৰ গায়ক হবলৈ সপোন দেখা এইজন আমৰুদি আলীৰ সপোন কিমান দূৰ বাস্তৱলৈ পৰিণত হয়, সেয়া হ'ব পৰৱৰ্তী সময়ত এক লক্ষণীয় বিষয়। देखे बिना तुझे रह भी ना पाऊं, बातें ये दिल की मैं कैसे बताऊं, मैसेज है तुझको मैं कर दूं सनम, या तू कहे तो तेरे पास ही आऊं। मुझे नहीं है कुछ पता, मेरे दिल में तू बसा, तू है नारी मनहारी शुभ मालिन थमा, मुझे नहीं है कुछ पता। नमस्कार गुटे राइस अहमबासी, मोर नाम अमरुदी आली। मैं एतिया মই এটা গান এই ৰিলিজ কৰিছোঁ মোৰ ইউটিউব চেনেলত, ৰিমেক কৰিছোঁ যিটো গান, এইটো শ্ৰীলংকাৰ যিটো গানটো ভাইৰেল হৈ আছে, যিটো নাম আছে মানিকে মাগে হিতে। তো গান এনেকুৱা হয়, মানিকে মাগে হিতে মধু অনুৰা হেংগম য়াভি অভিলেভি মেৰিয়ে নুম্বে নাগে मगे निंते हा में हयावी शीयवी मा इतलांग मदावत ना उर पे में कपटल ना रुआ नारी मन हारी सुकुमाली नुम थमा इतलांग मदावत ना उर पे में कपटल ना रुआ नारी मन हारी सुकुमाली नुम थमा एटु मौय याद एक आनोट मौय हिंदी रेप करीशु এইটো মই আশা কৰোঁ আপুনিবিলাক খুব ভাল পাব। আৰু মই এতিয়া ওৱান উইক হ'ল মই এটা এই গান ৰিলিজ কৰিছোঁ, আহে বানা আহে গুমতি, এইটো জুবিনদাৰ গান। মই জুবিনদাক ট্ৰিবিউট দিছোঁ, বহুত ভাল পাওঁ জুবিনদাক, এইকাৰণে মই মানে মোৰ ফেভৰেট ছং হয় এইটো গান, আহে বানা আহে গুমতি। এইটো গান মই হিন্দী ৰিমেক কৰিছোঁ, হিন্দী ভাৰ্জনত, তেনেকৈ ষ্টাৰ্টিং অসমীয়া আছামিছত হ'ব। আহে বাৰাহে ঘুমতি আহি বাৰাতি সপোন কেলৈ সপোন কেলৈ থাকে বানা থাকে শাওনৰে ধল তুমি মৰমৰে নৈ মৰমৰে নৈ তেৰি আঁখো মে মেঁ ডুবা ৰহোঁ দিয়ে বাণী দিয়ে ফাগুনরে খবর তুমি রুয়া যেন মুলোই পহলি নজর মে তুমকো দেখ করকে মেরা দিল ক্যু ধড়কনে লগা
क्यों धड़कने लगा एटु गान आपुनी बिलाक सब पारे मोर यूट्यूब चैनल मोर यूट्यूब चैनल नाम आछे अमरुदी आली स्पेलिंग AMRUDI ALI आपुनी बिलाक सब पारे तात मोर ओरिजिनल गानो आछे तीनटा एटा गान आछे सुभागी लाली जेने गान मय निजे लिखिछु एटु कम्पोजिशन मोर सुबह की लाली में तू है, बारिश की बूंदों में तू है, रातों की नींदों में तू ही है, मेरी दिल की धड़कन तू है, मेरी हर मन्नत में तू है, मेरी सांसों में तू ही तू है। ऐसा लगे अब क्यों मुझको तेरा फितूर चढ़ रहा है। এইটো মোৰ নিজৰ গান হয়, এইটো মই আশা কৰোঁ আপুনিবিলাক মোৰ ইউটিউব চেনেলত যাই কিনে চাব এণ্ড ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব এণ্ড মই আশা কৰোঁ কি আপুনিবিলাক মোৰ গান যিমান আছে গোটেই গানত মৰম দিব, এইটোৱে আশা কৰোঁ। লখিমপুৰৰ পৰা আমিনুর রহমানৰ ৰিপৰ্ট, অসম টুডে। रुवनारी मन हारी शुकुमाली नुमुतमा।